নমস্কাৰ সকলোকে, স্বাগতম জনাইছোঁ পুনৰ এবাৰ। ভেকেঞ্চি মুকলি কৰিছে চি আৰ পি এফ চেণ্ট্ৰেল ৰিজাৰ্ভ পুলিচ ফৰ্চৰ পৰা। আপোনালোকৰ ইয়াতে ভালেসংখ্যক পদ ৰিক্ৰুইটমেণ্ট কৰিছে চেণ্ট্ৰেল ৰিজাৰ্ভ অফ পুলিচ ফৰ্চৰ ফালৰ পৰা। প্ৰায় ক'ব গ'লে 9000 প্লাছ ভেকেঞ্চি মুকলি কৰিছে চি আৰ পি এফৰ পৰা। আৰু ইয়াতে আপোনালোকৰ ডেট অফ ছাবমিছন অফ অনলাইন এপ্লিকেশ্যন হ'ল 27/3/2023, অৰ্থাৎ 27 তাৰিখৰ পৰা অনলাইন এপ্লিকেশ্যন আৰম্ভ। আৰু লগতে লাষ্ট ডেট ফৰ ৰিচিভ অফ অনলাইন এপ্লিকেশ্যন ফি পে'মেণ্ট 25/4/2023, আৰু ৰিলিজ অফ এডমিট কাৰ্ড ফৰ কম্পিউটাৰ বেছ টেষ্ট 26/6/2023ৰ পৰা 25/6/2023লৈকে। শ্বিডিউল অফ কম্পিউটাৰ বেছ টেষ্ট টেণ্টেটিভ কম্পিউটাৰ বেছ এক্সামৰ এটা নিৰ্দিষ্ট টেণ্টেটিভ ডেট দিছে, যিটো 1/7/2023 to 13/7/2023 এইখিনিৰ ভিতৰত। আৰু ইয়াত আপোনালোকে অনলাইন এপ্লিকেশ্যন কৰিব লাগিব কেণ্ডিডেটসকলে crpf.gov.inত যাই পেলাই। আৰু লগতে আপোনালোকৰ ইয়াত পে স্কেল থাকিব 21,000ৰ পৰা 21,700লৈকে। আৰু ভেকেঞ্চি ফৰ টেকনিকেল ট্ৰেডছমেনছ, এই ট্ৰেডছমেন আছে ক'ত কিমান আছে চাই ল'ব, ভালদৰে স্ক্ৰীণশ্বট মাৰি ল'ব ভেকেঞ্চিসমূহ, ভালদৰে স্ক্ৰীণশ্বট মাৰি ল'ব। আসামৰ বাবে ড্ৰাইভাৰ আছে 47, মটৰ মেচিনছৰ বাবে আছে 70, কোবলাৰৰ বাবে আছে 3, কাৰ্পেণ্টাৰ 3, ট্ৰেইলাৰ 5, ব্ৰাছ ব্ৰেঞ্চ 4, পাইপ বেঞ্চ 1, বাগলাৰ 35, গাৰ্ডেনাৰ আছে 2, পেইণ্টাৰ আছে 2, ৱাটাৰ আছে 62, ৱাচমেন আছে 11, বাৰ্বাৰ আছে 8, আৰু চাফাই কৰ্মচাৰী আছে 22, টোটেল 275 ভেকেঞ্চি অসমৰ বাবে আছে। আপোনালোকে অনলাইন এপ্লাই কৰিব ট্ৰেন্সমেন্সৰ ফালৰ পৰা। আৰু এইফালে ফেমেলছত আছে ভেকেঞ্চি অফ ফৰ পিয়নাৰ উইংছ, এইবিলাক আছে চাই ল'ব, ৰিলেক্সেবল এডভাৰ্টাইজমেণ্টটো আপোনালোকে স্ক্ৰীণশ্বট মাৰি ল'ব সকলে। তো এইখিনি আছিল চি আৰ পি এফ ৰিক্ৰুইটমেণ্টৰ প্ৰচেছখিনি। বাকী আপোনালোকে চি আৰ পি এফ গভ.ইনত যাই পেলাই আপোনালোকে লগ ইন কৰিলে সবিশেষ তথ্য লাভ কৰিব চি আৰ পি এফ।